Namaskar, ei bishesh samprochar majol apnalok swagatam, moi Pranchal. Hindur pra hoi gol Islam. Aru Islam hoar pasote Pakistanor pra pale bishesh upohar. Ami kobo bisarisu Anjur kotha. Anjur khobor apnaloke bhaldore jane. সমগ্র ভারতবর্ষ বা বিশ্বৰ বহু প্ৰান্তৰ মানুহে জানে এটা পাকিস্তানতো জনপ্ৰিয় হৈ পৰিছে অঞ্জু সেই গৰাকী অঞ্জু পাকিস্তানত গৈ ইছলাম ধৰ্ম গ্ৰহণ কৰিলে আৰু পাকিস্তানৰ ব্যৱহাৰৰ পৰা উপহাৰ পাবলৈ সক্ষম হৈছে মুঠতে পুনৰ বাতৰিৰ শিৰোনামত ভাৰতৰ অঞ্জু আমি গুটেখিনি অলপ বিতংভাৱে আপোনালোকক ক'ব বিচাৰিছো আমাৰ এই বিশেষ সম্প্ৰচাৰৰ জৰিয়তে মাত্ৰ কিছুদিন পূৰ্বে পাকিস্তান প্ৰেমিকৰ হৈতে বিবাহ পাশত আবদ্ধ হবলৈ পাকিস্তানলৈ ৰাওনা হৈছিল এই গৰাকী অঞ্জু Vagha Himantore Pakistan or Probekura Anjuk, Rawal Pindipra Nizor Bahokrihor Logosil Premik Nasrullah, Aru Tarpisote, Anjue, Nizor Nam Polonikoisin, Fatima Hisabe. Kiro Anjur Zodiola Biboroni Agrohabo Bisar of Nogababe, Anjur Biboroni Burhol and at Honor, say Anju, Bharat Burhor, Rajasthan or Bakinda, or Rajasthan or Bakinda, Anju, Duti Hontan or Matu. Duti Hontan, Sami Hote, Kuhor Honkar Anjur Asin. Hindu. হঠাৎ পথ পৰিৱৰ্তন ঘটিছিল আৰু পথ পৰিৱৰ্তন ঘটিছিল 2019 চনত সেইখিনি আপোনালোক কম কিন্তু তাৰ লগতে আৰু এটা কথা কওঁ যে এতিয়া পাকিস্তানত গৈ ইছলাম ধৰ্ম গ্ৰহণ কৰি নাসৰুল্লাহৰ হতে বিবাহ পাশত আবদ্ধ হোৱাৰ পাছতে বা অঞ্জুৰ পৰা ফাতিমালৈ পৰ্যবেক্ষিত হোৱাৰ পাছতে অঞ্জুলৈ বা ফাতিমালৈ এতিয়া উপহাৰৰ বৰষুণ পৰিছে এই উপহাৰ আনে দিয়া নাই এই উপহাৰ দিছে পাকিস্তানৰ নামজলা ব্যৱসায়ীয়ে মাটি দিছে টকা দিছে প্রয়োজনত সাকুৰি দিব সেইখিনি বিৱৰণী আগবঢ়াব বিচাৰিছো সোশ্যাল মিডিয়াত এই দুইজন প্ৰেমিক প্ৰেমিকা ভাৰতৰ অঞ্জু আৰু পাকিস্তানৰ নাসৰুল্লাহ তেওঁলোকৰ ভাইৰেল ফটো এতিয়া দেখিবলৈ পোৱা গৈছে তেওঁলোকৰ অন্তৰংগ মুহূৰ্তৰ ফটো দেখিবলৈ পোৱা গৈছে ফাতিমা অৰ্থাৎ পূৰ্বে অঞ্জু আৰু সেই ফাতিমা এতিয়া নাসৰুল্লাহৰ হৈতে একেলগে থকাৰ বহু দৃশ্য দেখিবলৈ পোৱা গৈছে সোশ্যাল মিডিয়াত আৰু লগে লগে ভাৰত পাকিস্তানত অন্যতম চৰ্চা হৈ পৰে অঞ্জু আৰু নাসৰুল্লাহৰ প্ৰেম আৰু বিবাহ ৰাজস্থানৰ এই গৰাকী অঞ্জুৱে দুই সন্তানক এৰি পাক প্ৰেমিকৰ সৈতে বিবাহ পাশত আবদ্ধ হৈ স্বাভাৱিকতে সকলোৰে মাজত চাঞ্চল্য সৃষ্টি কৰিছিল আৰু শেহতীয়াকৈ আন এক খবৰৰ কথা যিহেতু আমি কৈছোঁ এজন ব্যৱসায়ীয়ে তেওঁলৈ উপহাৰ যচাৰ কথা কিয় উপহাৰ দিছে তাৰো কাৰণ আছে আমি বিশ্লেষণাত্মক ৰূপত আপোনালোকৰ বাবে সেইখিনি তথ্য আগবঢ়াম মহসিন খান পাকিস্তানৰ এজন নামজলা ব্যৱসায়ী আৰু এইগৰাকী পাকিস্তানী ব্যৱসায়ীয়ে অঞ্জুক প্ৰদান কৰিছে 272 বৰ্গফুটৰ মাটি 50,000 টকা আৰু অন্যান্য বহু উপহাৰ অঞ্জু উৰফে ফাতিমা যাতে পাকিস্তানত নিৰাপদ অনুভৱ কৰে পাকিস্তানত যাতে তেওঁ সুৰক্ষিত অনুভৱ কৰে তাৰ বাবেই ব্যৱসায়ীজনে প্ৰদান কৰিছে এই উপহাৰৰ টোপোলা পৰৱৰ্তী সময়ত তেওঁৰ কোম্পানীত অঞ্জুক চাকৰি প্ৰদান কৰিম বুলি ঘোষণা কৰিছে ব্যৱসায়ীজনে আমি ক'ব বিচাৰিছোঁ যে এইগৰাকী মহসিন খান তেওঁৰ সম্পূৰ্ণ নাম হৈছে মহসিন খান আব্বাসী আৰু তেওঁ পাক ষ্টাৰ গ্ৰুপ অফ কোম্পানীৰ CEO অতি নামজলা এটা কোম্পানী পাকিস্তানৰ পাক ষ্টাৰ গ্ৰুপ অফ পাকিস্তান বুলি ক'লে সাধাৰণতে এটা নামজলা কোম্পানীৰ কথাই সকলোৱে জানে পাকিস্তানত আৰু সেই কোম্পানীটোৰ CEO গৰাকীয়ে নিজেই আহ্বান লৈছে ফাতিমাক সুৰক্ষা দিয়াৰ ক্ষেত্ৰত ফাতিমাক টকা পাতিৰে বা আন আন বিভিন্ন উপহাৰেৰে সহায় কৰাৰ ক্ষেত্ৰত আৰু এইগৰাকী মহসিন খান আব্বাসে কি কৈছে শুনিব তেওঁ কৈছে যে অঞ্জুৱে ইছলাম ধৰ্ম গ্ৰহণ কৰিছে তাৰ বাবেই এই উপহাৰ দিয়া হৈছে একমাত্ৰ ভাৰতৰ পৰা গৈ হিন্দুৰ পৰা ইছলাম ধৰ্ম গ্ৰহণ কৰি এজন ইছলাম প্ৰেমিকক বিয়া পাতিছে নিজৰ সন্তানক ভাৰতত এৰি থৈ গৈছে আৰু সেইবাবেই এই উপহাৰ আগবঢ়োৱা হৈছে আব্বাসী আনকি আন ব্যৱসায়ী আৰু পাকিস্তান চৰকাৰ লগতে জনসাধাৰণকো এইগৰাকী নৱবিবাহিত দম্পতী নাসৰুল্লাহ আৰু অঞ্জু উৰফে বৰ্তমানৰ ফাতিমাক সমৰ্থন জনাবলৈ আহ্বান জনাইছে কিন্তু এই কাহিনী ইমানতে শেষ হৈ নাযায় ইমানতে সীমাবদ্ধ হৈ থকা নাই ইয়াৰ লগত আনুষংগিক আন বহু কথা আছে এই সমগ্ৰ ঘটনাক্ৰমৰ সূত্ৰপাত হৈছিল 2019 চনতে সেই সময়ত ফেচবুকৰ জৰিয়তে অঞ্জুৱে বন্ধুত্ব গঢ়ি তুলিছিল পাকিস্তানৰ এই যুৱকজনৰ সৈতে অঞ্জু তেতিয়া একেবাৰে নতুন ছ'চিয়েল মিডিয়াত ছ'চিয়েল মিডিয়াৰ বিশেষ একো তথ্য একো জ্ঞান তেওঁৰ লগত নাছিল ফেচবুক আহিছিল ফেচবুক ইয়াৰ পূৰ্বেই আহিছিল কিন্তু সেই সময়ত 2019 চনত প্ৰথম পৰিচয় হৈছিল ফেচবুকৰ সৈতে অঞ্জু ৰাজস্থানৰ বাসিন্দা ভাৰতৰ আৰু
তেওঁ ফেসবুকত প্ৰথম সময়ে বিভিন্নজনক ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠিয়াইছিল বা বিভিন্নজনৰ ফ্ৰেণ্ড ৰিকুৱেষ্ট তেওঁলৈ আহিছিল তাৰ ভিতৰত অন্যতম এগৰাকী পাকিস্তানী যুৱক যাৰ সৈতে তেওঁৰ ফ্ৰেণ্ড ৰিকুৱেষ্টৰ জৰিয়তে বন্ধুত্ব গঢ়ি উঠিছিল আৰু সেই বন্ধুত্ব গাঢ় হৈ গৈছিল প্ৰথমে ফেসবুকৰ মেছেঞ্জাৰত কথা পাতিছিল মেছেঞ্জাৰত মেছেজ দিয়াৰ প্ৰথা চলিছিল তাৰপিছত এজনে আনজনৰ ফোন নম্বৰ দিয়া দি কৰিছিল আৰু ফোন নম্বৰ পোৱাৰ পাছতে হোৱাটছএপৰ জৰিয়তে সংযোগ স্থাপন কৰিলে পৰৱৰ্তী সময়ত হোৱাটছএপ কল কৰিলে যিহেতু ইণ্টাৰনেশ্যনেল কল আছিল ভাৰত পাকিস্তানত সেই হোৱাটছএপ কলৰ জৰিয়তে তেওঁলোকৰ বন্ধুত্ব লাহে লাহে প্ৰেমলৈ পৰ্যৱসিত হ'ল আৰু কিমান প্ৰেম হ'লে এগৰাকী মাতৃয়ে দুই সন্তানক এৰি থৈ আঁতৰি যাব পাৰে অন্য এখন দেশলৈ আৰু সাধাৰণতে যিখন দেশক শত্ৰু ৰাষ্ট্ৰ বুলি কোৱা হয় ভাৰতৰ সেইখন ৰাষ্ট্ৰলৈ যাব পাৰে আপুনি নিজে এবাৰ কল্পনা কৰক কিমান গভীৰ প্ৰেম হ'লে এগৰাকী মহিলা এনেধৰণে প্ৰেমিকৰ বাবে নিজৰ স্বামী আৰু সন্তানক এৰি থৈ গুচি যাব পাৰে এই প্ৰেমে এনেকুৱা এক পৰ্যায় পাইগৈ যে নিজৰ ঘৰ সংসাৰ পাহৰি সীমা পাৰ হৈ বৈধ ভিছালৈ উপস্থিত হৈ গৈ অঞ্জু পাকিস্তানত স্বাভাৱিকতেই অঞ্জু নছৰুলাৰ এই প্ৰেম কাহিনী বিশ্বৰেই অন্যতম চৰ্চিত বিষয় বৰ্তমান হয়তো পাকিস্তানত অন্যতম চেলিব্ৰিটিটো পৰিণত হ'বগৈ ভাৰতৰ এইগৰাকী অঞ্জু ৰফে ফাতিমা তাতে আকৌ এতিয়া পাকিস্তানৰ নাম জ্বলা ব্যৱসায়ীয়ে অঞ্জুলৈ বিশেষ উপহাৰ আগবঢ়াইছে সেই উপহাৰ হৈছে মাটি টকা আৰু আন আন বিভিন্ন সামগ্ৰী আৰু প্ৰয়োজনত সেই নাম জ্বলা কোম্পানীটোত চাকৰিও দিয়া হ'ব অঞ্জুক একমাত্ৰ পাকিস্তানত গৈ ইছলাম ধৰ্ম গ্ৰহণ কৰি পাকিস্তানী এজন যুৱকৰ সৈতে বিবাহ পাশত আবদ্ধ হোৱাৰ বাবে ছ'চিয়েল মিডিয়াই কেনেধৰণে শিপালে দেখিলে আপোনালোকে এগৰাকী মহিলাক আন দেশলৈ লৈ গ'ল ভাৰতবৰ্ষতো এনেধৰণৰ ঘটনা হৈছে পাকিস্তানৰ মহিলা ভাৰতলৈ আহিছে আপোনালোকে জানে কিন্তু এই ঘটনাবোৰে বহুকেইটা প্ৰশ্নৰ উত্তৰ কৰিছে কেৱল ছ'চিয়েল মিডিয়াত হোৱা প্ৰেমৰ বাবেই নিজৰ সতি সন্তানসকলোকে এৰি থৈ এগৰাকী মহিলা এনেধৰণে আঁতৰি যোৱাটো উচিত নে আপোনালোকে কি কয় কমেণ্ট বক্সত কমেণ্ট কৰি আমাক জনাওক আৰু যদি এই বিশেষ সম্প্ৰচাৰটো চাই ভাল পাইছে তেনেহ'লে এটা লাইক কৰি দিব ধন্যবাদ জনাইছোঁ পৰৱৰ্তী সময়ত পুনৰ নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম নমস্কাৰ